জোপাত আছে এটা, সেইটো চাৰিটা পালোৱে আৰু আছে এফালে হাঁহ। এয়া চাওক, আমি এতিয়া পকা পকা মাটি কঁঠাল পালোঁ পাঁচটা। হেল্ল' এভৰিৱান, মই ডিম্পীয়ে আপোনালোক সকলোকে পুনৰবাৰ নমস্কাৰ জনাই আজিৰ ভিডিঅ'টো মই আৰম্ভ কৰিছোঁ আমাৰ ঘৰৰ বাৰীৰ পাছফালৰ পৰা। আমি মানে এতিয়া ৰাতিপুৱাই মাটি কঁঠাল বিচাৰি আহিছোঁ, পাওঁ নে নাপাওঁ নাজানো। লগতে আপোনালোকক আমাৰ পাছফালৰ বাৰীখনো দেখাওঁ, একেবাৰে আমাৰ গাঁৱৰ বাৰীখন কেনেকুৱানো, কি কি আছে অকণমান দেখুৱাম। লগতে আজি দিনটোতনো ঘৰত কি কি কৰি থাকোঁ তাকে অলপমান ভিডিঅ'টোৰ যোগেদি দেখুৱাবলৈ চেষ্টা কৰিম। চাই থাকিব ভিডিঅ'টো সকলোৱে শেষলৈকে, আৰু শেষত জনাবলৈ নাপাহৰিব ভিডিঅ'টো চাই কেনেকুৱা লাগিলে। এতিয়া মাটি কঁঠাল চোৱাৰ আগতে আপোনালোকক দেখুৱাই লওঁ, এইটো চাওক, এটা মস্ত ডাঙৰ গাহৰি আমাৰ ঘৰত পোহা হৈছে। বাৰীৰ মাজতে ইয়াক থাকিবলৈ দিয়া হৈছে, চ' অকণমান দেখুৱাই দিলোঁ। আৰু এতিয়া দেখুৱাওঁ আপোনালোকক আমাৰ দীঘলীয়া এটা কুকুৰাৰ গঁৰাল। ব'লক তাৰপাছত যাম মাটি কঁঠাল বিচাৰি। এইটো হৈছে আমাৰ কুকুৰাৰ গঁৰাল, এইটো এই দীঘলীয়াটো হৈছে কুকুৰা গঁৰাল। আৰু এইফালে চাওক, এতিয়া আমাৰ মানিকিয়ালে এটা মাটি কঁঠাল কাটি আনিছে গছৰ পৰা। ঐ পালা, আৰু আছে নি? এয়া হৈছে আমাৰ মাটি কঁঠালৰ গছ, এইবিলাক এয়া লাগি আছে, মই আপোনালোকক দেখাইছোঁ চাওক। এইটো এটাটো অলৰেডি ছিঙি লৈ বহুত পকা আছিলে, তাৰপিছতে এইটো দেখিছেনে লাগি আছে, আৰু এইটো এটা চাওক, এইটো এটা দেখিছে, এইটো এটা, এইটো এটা, এইটো এটা ছিঙিব, মানিকাল আহিছে ছিঙিবলৈ। ৱাও মজা, মোনো আহি গ'ল বাৰীলৈ। সেই জোপাত আছে এটা, সেইটো চাৰিটা পালোৱেই আৰু আছে এইফালে হাঁহ। সেইজনী বোলাক খিবলৈ যায়গৈ। আমি আৰু মাটি কঁঠালৰ সন্ধানত আহি আছোঁ। এইটো এটা, ৰবা ৰবা দেখুৱাই লওঁ, ৰবা কোনটো চাওঁ, এইটো দেখিছেনে, ৰবা ৰবা ভালকৈ দেখাই লওঁ, এইটো এইটো ছিঙিব লৈছে। আৰু আছেনে এইফালে, এইবিলাক চব মাটি কঁঠালৰ গছ। এনেকৈ চিনি পাইছিলা কাহানি বাৰু মনো? নাই পোৱা দেই, মই আজি লাইফত প্ৰথমবাৰ এনেকৈ চিনি পাইছোঁ ন মনো। এইবিলাক পকি গেলি গ'ল, চিঙিবলৈ মানুহ নাই। এইবিলাক মনুৱে কৈছে তোমালোকে এইবিলাক বিকিব পাৰাচোন, সেইটো এটা, এইটো কেঁচা হয়। এইবিলাক কঁঠালৰ গছ আৰু সেইজোপা টেপেলি গছ, ওখজোপা এই পাছফালে আছে, চাৰিজোপা আম বোলে এই পিছফালে আম, সেইজোপা ভাল খাবলে, কোনজোপা সেইজোপা, সেইখিনিটো এজোপা আছে টেপেলি গছ, এইজোপা টেপেলি গছ বুলি গম পাম। এয়া চাওক, আমি এতিয়া পকা পকা মাটি কঁঠাল পালোঁ পাঁচটা। ঘৰৰ মাটি কঁঠাল খোৱাৰ সোৱাদেই মজা নহয় জানো। হয়তো চাওক ক'ত উঠিলে, নাৰিকলৰ গছত। এইফালৰ পৰা আন্ধাৰ আহিছে। চ' গাইজ, আমাৰ এতিয়া মাটি কঁঠালৰ সন্ধান এইখিনিতে সামৰোঁ, নহয় জানো। এইফালে নাৰিকল পাৰিও হৈ গ'ল,
এতিয়া যাও বলক সুতাললৈ। সুতালত আমাৰ ৰাইজে কিনো কৰি আছে চাওঁ গৈছোন। চ' গাইজ, বাৰীৰ পৰা পোনে পোনে আহি আপোনালোকক দেখুৱালোঁ আমাৰ চোতালতনো কি কৰি আছে। আমাৰ চোতালত এয়া চাওক আধুনিক পদ্ধতিৰে মৰণা মাৰি আছে। এইটো হৈছে মৰণা মৰা এটা মেচিন। যিসকলে আগতে দেখা নাই কেতিয়াও, সেইসকলৰ কাৰণে দেখুৱাই দিছোঁ, কাৰণ ময়ো আগতে কেতিয়াও দেখা নাছিলোঁ, আজি প্ৰথমবাৰৰ কাৰণে দেখিলোঁ। এইফালে ধানবিলাক ওলাই গৈ থাকে আৰু এফালে এজনে ডাঙৰিবিলাক খুলি খুলি, মুঠিবিলাক খুলি খুলি মেচিনটোৰ ভিতৰত ভৰাই গৈ থাকে। ইমানেই কাম মেচিনটোত, বেলেগ একো কাম নাই। কিন্তু আগতে গৰুৰে মৰণা মাৰিলে বা ট্ৰেক্টৰে মৰণা মাৰিলে উখন দিব লাগে, অলপমান কষ্ট হয়, কিন্তু এই মেচিনটোত পিছে কষ্ট নহয়। আপোনালোককো দেখুৱাবলৈ অকণমান চেষ্টা কৰিলোঁ, কেনেকুৱা পালে জনাব। এয়া চাওক, এইফালে মুঠিবিলাক কাটি কাটি, ধানৰ মুঠিবিলাক কাটি কাটি এনেদৰে মেচিনটোৰ ভিতৰত ভৰাই গৈছে, আৰু এফালে খেৰবিলাক ওলাই যায় আৰু এফালে ধানবিলাক ওলাই যায়। যিসকলে মোৰ নিচিনাকৈ আগতে কেতিয়াও দেখা নাছিলে, সেইসকলৰ কাৰণে ভালদৰে দেখুৱাই দিছোঁ, ধুনীয়াকৈ চাই লওক। ইফালে আমাৰ চোতালত মৰণা মৰা কাম চলিয়ে আছে আৰু মিষ্টাৰ মানিকিয়াল আৰু মই আহিছোঁ বাৰীলৈ বুলি টেঙা দুটা ছিঙি নিওঁ। পথাৰত দুগৰাকী মাত্ৰ আজি দাৱনী আছে, দুয়োগৰাকীকে মই আৰু মানিকিয়াল যাওঁ ভাত দিবলৈ, গতিকে টেঙা দুটা লৈ যাওঁ। লগতে আপোনালোকক আমাৰ পথাৰখনো দেখুৱাওঁ বলক। এইয়া আমি এতিয়া আহি আছোঁ পথাৰলৈ বুলি ভাত দিবলৈ। আজি মাত্ৰ দুগৰাকীহে দাৱনী আছে। আমাৰ সন্মুখৰ পথাৰখিনি, ওচৰৰ পথাৰখিনিত ধান দাই মেলি হৈ গ'ল বোলে, যিখিনি এতিয়া মৰণা মাৰি আছে আপোনালোকক দেখুৱালোৱে। এতিয়া দূৰৈৰ পথাৰৰখিনিহে বাকী আছেগৈ। দূৰৈ মানে যথেষ্টই দূৰ হয় বোলে, সেইকাৰণেহে বাইকত আহিব লগা হয়। চ' বাইকত আহি আছোঁ, যথেষ্ট দূৰ। সকলোৱে স্কুটি, বাইক, চাইকেল এনেকৈ লৈ মেলি আহে বোলে এইফালে। পিছে আজি মই প্ৰথমবাৰৰ কাৰণে দূৰৈৰ পথাৰলৈ আহিছোঁ, গতিকে লগতে আপোনালোককো লৈ আহিছোঁ, চাই থাকিব শেষলৈকে, নহয় জানো? বাৰু পথাৰৰ পৰিৱেশটো উপভোগ কৰকচোন আপোনালোকে, মই বিশেষ কথা কৈ নাথাকোঁ এতিয়া। ধান চান কাটি মেলি সকলোৰে শেষ হৈছেগৈ আৰু, কিছু কিছু বাকী আছেগৈ, এইবিলাক কিছু লোকে চপাই আছে। আহি আছোঁ, নেপাওঁগেহে নেপাওঁগে, অ' দিগদাৰ হৈছে ভিডিঅ' কৰিবলৈ অকণমান এখন হাতেদি।
কৈ যাম বুলি ভয় লাগে নহয়, যিহে উখোৰা মুখৰ ৰাস্তা। পাই গ'লোহি, পথাৰ পাই গ'লোহি। কোনফালে? ফৰিং ওলাইছেনে? পলালে? দাৱনি এফালে চাই দিয়া বাৰু, মতা দাৱনি আমাৰ। ইছ, আৰু পথাৰলৈ আহিছোঁ যেতিয়া আমি দুজনীও অকণমান ধান দাই থৈ যাওঁ আৰু, নহয় জানো, ব'লক তেনেহ'লে। দাই চাওঁ ন, চেষ্টা কৰিছোঁ বহুত দিনৰ মই পথাৰলৈ আহিছোঁ। পথাৰৰ পৰা আহি মাছ ধৰাত লাগিছোঁ ইয়াত। এজনী কি মাছ? ৰৌ। ৰৌ আৰু সেইজনী? দুটা ৰৌ। দুইটা ৰৌ, এইটো চিলভাৰ কাপ আৰু গ্ৰাছ কাপ। আইঅ থৈছা, পৰি যাব, ধৰা আঁঠুৱা। আৰু আমাৰ পিছে ৰ'বলৈ একেবাৰে সময় নাই দেই, পথাৰৰ পৰা আহি চিধাই ঘৰৰ পুখুৰীত মাছ ধৰাতহে লাগিছোঁহি। এয়া চাওক, হেল্ল' এভৰিওৱান, এয়া চাওক, আজি মিষ্টাৰ মানিকিয়ালে ধৰা ঘৰৰ পুখুৰীৰ মাছ আপোনালোককো দেখুৱাই দিলোঁ, লগতে আমাৰ পাছফালৰ বাৰীখন আৰু পথাৰ কি কিনো কৰিলোহি সকলোখিনি অকণমান থুলমূলকৈ দেখুৱাবলৈ চেষ্টা কৰিলোঁ। মাত্ৰ আমি যিহেতুকে দুদিনৰ কাৰণেহে ঘৰলৈ আহিছোঁ, আকৌ কাইলৈ যামগৈ, সেইকাৰণে খুব লৰালৰিকৈ থুলমূলকৈ ভিডিঅ'টো বনাই দিলোঁ। কেনেকুৱা পালে কমেণ্ট বক্সত জনাবলৈ নাপাহৰিব। ভিডিঅ'টো যিহেতুকে বহুত বেছি দীঘলীয়া হৈ গৈছেগৈ, আৰু বেছি দীঘলীয়া নকৰোঁ, এই আজি ভিডিঅ'টো আইতাৰ ফুলনিখনৰ পৰাই সামৰোঁ। এইখন হৈছে আমাৰ আইতাৰ খুব মৰমৰ ধুনীয়া ফুলনিখন, ছাইডতে সেইটো আমাৰ গৰুৰ গোহালি, খুব ধুনীয়াকৈ ফুলবোৰ ফুলি আছে। চ' ফুলবোৰৰ মাজৰ পৰাই আজি মই ভিডিঅ'টোৰ পৰা বিদায় লওঁ, পুনৰ আহিম এটি নতুন ভিডিঅ'লৈ। শেষত আপোনালোক সকলোকে বহুত বহুত ধন্যবাদ মোৰ ভিডিঅ'টো শেষলৈকে চাই থকাৰ কাৰণে, ধন্যবাদ।